এদিন এজন চামুৰাইয়ে এজন জেন ভিক্ষুক লগ কৰিবলৈ আৰু তেওঁৰ পৰা পৰামৰ্শ ল'বলৈ আহিল। ভিক্ষুজনে মেডিটেশ্যন কৰি আছিল। চামুৰাইজনে মেডিটেশ্যন শেষ হোৱাৰ পিছত ভিক্ষুজনক লগ পালে আৰু সুধিলে, মোৰ প্ৰায়ে নিজকে আনতকৈ তলৰ যেন লাগে। মই বহু কৌশলী যোদ্ধাৰ লগত যুদ্ধ কৰিছোঁ আৰু জিকিছোঁ। মই দুৰ্বলীক অত্যাচাৰৰ পৰাও বচাইছোঁ, কিন্তু তথাপিও মোৰ মনলৈ এনে ভাৱ আহে। আপোনাক মেডিটেশ্যন কৰি থকা দেখি থাকোঁতেও মোৰ মনলৈ ভাৱ আহিছিল, মোৰ জীৱনটোৰ যেন একো মূল্য নাই, মই কি কৰোঁ বাৰু? এটা কাম কৰোঁ, ভিক্ষুজনে ক'লে, মোক লগ পাবলৈ অহা লোকসকলক বিদায় দি মই আপোনাৰ লগত বহি ভালদৰে কথা পাতিম। গোটেই দিনটো শেষ হৈ সন্ধিয়া হ'লহি। ভালেমান সময় চামুৰাইজনে মন্দিৰৰ বাগিচাত বহি কটালে। তেওঁ দেখিলে কেনেদৰে ভিক্ষুজনে তেওঁক লগ পাবলৈ অহা সকলো মানুহৰে লগত ধৈৰ্য আৰু এক সমাহিত মনেৰে কথা পাতে। মানুহৰ লগত কথা পতা সময়খিনি তেওঁৰ মুখখন জিলিকি থাকে। সকলো যোৱাৰ পিছত চামুৰাইজনে ভিক্ষুজনক ক'লে, এতিয়া আপুনি মোৰ সমস্যাটোৰ কিবা সমাধান দিব পাৰিবনে, মোক শিকাব পাৰিবনে? ভিক্ষুজনে তেওঁক নিজৰ সৰু কোঠাটোলৈ মাতি নিলে। কোঠাটোৰ খিৰিকীৰে পূৰ্ণ জোনটোৰ পোহৰ সোমাই আহিছিল। চাৰিওফালে এক শান্ত নিস্তব্ধ পৰিৱেশ। জোনটো দেখিছেনে? ই কেনে সুন্দৰ! এটা সময়ত ই নোহোৱা হ'ব আৰু তাৰ ঠাইত সূৰ্যটোৰ উদয় হ'ব, চামুৰাইজনে ক'লে। কিন্তু সূৰ্যটো বেছি উজ্জ্বল আৰু ইয়াৰ পোহৰত আমি আমাৰ চাৰিওফালৰ পাহাৰ, ডাৱৰ, গছ গছনি আদি সকলোবোৰ দেখা পাওঁ, ভিক্ষুজনে ক'লে। মই বহু বছৰ ধৰি দুয়োটাৰে কথা মন কৰিছোঁ, কিন্তু মই জোনটোৱে কোৱা শুনা নাই যে মই সূৰ্যতকৈ অনুজ্জ্বল কিয়, কিয় মোৰ উজ্জ্বলতা কম, মই সূৰ্যতকৈ তলৰ বাবে নেকি? নহয়, চামুৰাইজনে ক'লে। সূৰ্য আৰু চন্দ্ৰ দুয়োটা বেলেগ বেলেগ আৰু দুয়োটাৰে নিজৰ নিজৰ সৌন্দৰ্য আছে, আপুনি দুয়োটাকে তুলনা কৰিব নোৱাৰে, ভিক্ষুজনে ক'লে। আপুনি বিচাৰি থকা উত্তৰ সেইটোৱেই নহয়নে? আপুনি আৰু মই দুয়ো বেলেগ বেলেগ। আমি যি কথাত বিশ্বাস কৰোঁ তাৰ বাবে আমি বেলেগ বেলেগ ধৰণে যুঁজ কৰি আছোঁ। দুয়োজনে এই পৃথিৱীখনক আগতকৈ ভাল কৰিবলৈ চেষ্টা কৰি আছোঁ, আৰু বাকী কথাবিলাকৰ কিবা মূল্য আছে জানো? আমাৰ নিজৰ যি উজ্জ্বলতা আছে তাৰে নিজে উদ্ভাসিত হোৱাৰ লগতে আনৰ ভাল কৰাই জানো যথেষ্ট নহয়? আনৰ লগত তুলনা কৰাটো সঁচাকৈ জৰুৰী হয়নে?